Robak etah ada ke kona? Kutoro. Ekois. Bais. Sabis. Hatais. Atais. Untris. Ekotris. Hane? Kiman ta ase? Tini do ek ekotris ta ase hane? Atu nalage aru hobo tini do ek ekotris ta ase hane? গটিকে ইয়ার পৰা তুমি মানে দিবা ৰবাছন মিনিট নকৰিবা তুমি ইয়ার পৰা পাঁচটা গুটি গুছাই দিয়াছন পাঁচটা গুছাই দিয়া এতিয়া এটা এটাকে পাঁচটা গুছাই দিয়া এনেকে গুছাই দিয়া এনেকে সব এটা সবকিটা নহয় এটা দুটা তিনিটা চাৰিটা পাঁচটা পাঁচটা আমি গুছাই দিলো হয়নে এতিয়া তাতে কিমান আছে গণাছন মিনিট নকৰিবা তোমাক মই পিছত সুধিম এতিয়া তুমি গণা ইয়াতে পঁচিছ ছাব্বিছটা আছে হয়নে তাৰমানে একত্ৰিছৰ পৰা যদি আমি পাঁচটা গুচাই দিওঁ কেইটা থাকিব ছাব্বিছটা থাকিব হয়নে এতিয়া এই গোটেইকেইটা গুচাই দিলোঁ মই দেই এই প্ৰথম লাইনটোৰ গোটেই দহটা গুচাই দিলোঁ আঠটা নে দহটা এতিয়া গণাচোন কিমান আছে এইটো ষোল্ল ষোল্ল সোতৰ একৈছ এইটো একৈছ এইটো তেইছটা আছে হয়নে ভেৰি নাইচ এইবাৰ এইকেইটা গুচাই দিওঁ ৰ'বা চাওক এইকেইটা গুচাই দিলোঁ এতিয়া কোনা পিছত এতিয়া কোনা সেইটো গণিব দিম তুমি আগতে গণি লোৱা তাৰপিছত তাক দিম হোৱা নাই হোৱা নাই হোৱা নাই ভালকৈ কৰা এটা এটাকৈ এক সোতৰ সোতৰটা আছে নে এইবাৰ সেইটো নহয় সোতৰটা আছে আনা এতিয়া সেইকেইটা এতিয়া গোটেইকেইটা ইয়াত থোপ লগাই দিয়া ইয়াত থোপ লগাই দিয়া এতিয়া গোটেইকেইটা ইয়াত লগ লগাই দিয়া আৰু আনা চবকেইটা আনা লগ লগাই দিয়া এতিয়া এই এই চবৰ পৰা পাঁচটা গুটি ওলাই দিয়াচোন তুমি পাঁচটা ওলাই দিয়া ইয়াতে পাঁচটা আনা তুমি নহয় মিণ্টু নহয় মিণ্টুক মই বেলেগকৈ সুধিম আগতে মধুস্মিতা পাঁচটা ওলোৱা এটা কোৱা এটা বুলি কোৱা পাঁচ আৰু তিনিটা আনা তাৰ পৰা এতিয়া গোটেইকেইটা যোগ কৰাচোন কিমান হ'ব মাতা কিমান হ'ব তাৰপিছত তলৰখিনি এতিয়া একেলগে মাতা এক দুই তিনি চাৰি পাঁচ ছয় এনেকৈ মাতা নহয় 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 এক আঠটা হয়নে অ'কে তুমি কাউণ্টিং জানি গ'লা ঠিক আছে হ'ব বাৰু যোৱা